দীপম দীপম, পঢ়াৰ টেবুলতো নাই, বিছনাতো নাই, আছা ক'ত তুমি? বাথৰুমত চাগে। তোমাৰ ককাই ৰাই ভাবিছে তুমি পঢ়ি আছা, পঢ়াৰ টেবুলৰ পৰা মূৰে দঙা নাইকিয়া, কিন্তু এতিয়া ৰুমতেই নাই। দিনে ৰাতিয়ে কষ্ট কৰি ৰূপমে টকা পইচা ঘটি এই ঘৰখন চলাই আছে আৰু তাক পঢ়িবলৈ দিওঁতেও ভালদৰে পঢ়িব পৰা নাই। তাৰো সকলোখিনি খৰচ ককাইকেই বহন কৰিবলগীয়া হৈছে। সেনেকৈ হ'লে আমাৰ ভৱিষ্যত কি হ'ব? নব, মই বাথৰুমলৈ গৈছিলোঁ, কওকচোন। ক'বলৈ কি আছে তোক? তোক পঢ়াৰ দায়িত্ব দিছে, সেই দায়িত্বটো তই পালন কৰিব পৰা নাইনে? নব, মই পঢ়িয়ে আছিলোঁ, মানে মই পঢ়িয়ে আছিলোঁ। পঢ়ি শুনি ডাঙৰ মানুহ হ'বি, তাৰপিছত ককায়েৰক ককায়ে বুলি নব এৰক নব বুলি চিনি পাবিনে? তোৰ যে সমস্ত দায়িত্ব ককায়েৰে ল'বলগীয়া হৈছে, তই কাৰোবাক টিউচন কৰি নিজৰ পঢ়াৰ খৰচটো উলিয়াব নোৱাৰ নেকি? নব, কথাবোৰ ক'লে বুজি নাপাওঁ, কিমান আৰু ককায়েৰে বুজা ল'ব? ঘৰখনৰ সকলোবোৰ বুজা, তাৰপিছতো খোৱা বোৱা দৰৱ পাতিৰ পৰা ধৰি লৈ সকলোবোৰ বুজা লোৱাৰ পিছতো তোৰ পঢ়া শুনাৰ বুজাও ল'বলগীয়া হৈছে টকা পইচাৰ। মই চৰকাৰী কলেজতে পঢ়িছোঁ, ইমান খৰচ নাই, মানে এডমিশ্যন আৰু ফৰ্ম ফিল আপৰ খৰচটোহে নব। চুপ, সেইকেইটা বৰ তাকৰ পইচা বুলি ভাবিছ নেকি? যদি তোৰ সেইকেইটা তাকৰ বুলিয়ে ভাবিছ পইচাকেইটা, তেতিয়াহ'লে তই ক'ৰবাত টিউচন কৰি নিজৰ পঢ়াৰ খৰচ গোটাই নল কিয়? এইবোৰ কথা ককায়েৰক নক'বি কিন্তু। আৰু যদি ককায়েৰে কেনেবাকৈ মই এইবোৰ কথা তোক কৈছোঁ বুলি গম পাবলৈ হয়, চাবি কিন্তু এইখন ঘৰত তোৰ জিনা হাৰাম কৰি দিম। হিৰণ্যৰহঁতৰ ঘৰত মোৰ কাপোৰ কেইটামান চিলাবলৈ দিয়া আছিল, লৈ আহ গৈ। হ'ব নব, মোৰ নোট অলপ লিখিব আছে, লিখি লৈ গ'লে হ'বনে? হ'ব হ'ব, বৰ পঢ়া দেখুৱাইছে। মই ৰুমলৈ আহিলে তাক পঢ়া দিবলৈ নেদেখুৱে, তাৰপিছত আকৌ এতিয়া পঢ়া দেখাইছে, একদম আন বুলি কৈছোঁ এই মুহূৰ্ততে আনগৈ। হ'ব নব। অ' বোৱাৰী, তোমাক বহুত দিনৰ মূৰত দেখা পালোঁ, ভালে আছানে? ভালে কৰিব থাকিব, এইখন ঘৰলৈ বিয়া হোৱাৰ পিছত ভাল বুলি দিন এটা মোৰ পাৰ হোৱা নাইকিয়া। আৰু শুনক, আপুনি মোক বোৱাৰী বোৱাৰী বুলি নামাতিব, মই কেইবাবাৰো আপোনাক কৈছোঁ মোক বোৱাৰী বুলি মাতিলে বেয়া পাওঁ, মোৰ এটা নাম আছে, সেই নামটো উচ্চাৰণ কৰি মাতিব, যদি পাহৰি গৈছে মই আপোনাক সোঁৱৰাই দিছোঁ, মোৰ নাম উষা, উষা, গতিকে মোক উষা বুলি মাতিব। অঁ হ'ব দিয়া, তোমালোকৰ মাৰা মানে শাহুমাৰ ভালে নহয়? কি বেয়া হ'ব, বিছনাতে বহিব, বিছনাতে শুব, এগাল এগাল মই খাবলৈ দিম, পুতেকে ফলহা বস্তু আনি কাটি দিব, ড্ৰাই ফ্ৰুটছ দিব, তাৰপিছত আৰু যি টি জুচ দিয়াটো আছেই, দৰৱ পাতি ভিটামিন কিমান যে কি খাইছে সেইবোৰ খোৱাৰ পিছত আৰু বেয়া হ'বনে? অঁ, মানুহজনীয়ে আগতে বহুত কষ্ট কৰিলে জানানে, এতিয়া মানুহজনী বিছনাত পৰিবলগীয়া হ'ল। হ'ব দিয়া, ভালদৰে শুশ্ৰূষা কৰা, তোমালোকৰে মানে পুণ্য হ'ব। সেইভাগ পুণ্য আমাক নালাগে, ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰোঁতে যিভাগ পুণ্য পাওঁ সেয়ে হ'ব। বুঢ়ীক আলপচন ধৰিলেহে আমি পুণ্যৰ ভাগ পাম। আহিছোঁ, নিজৰ বোৱাৰী হোৱাহেঁতেন বুজাই দিলোঁহেঁতেন, শাহুমা শহুমাৰ শুশ্ৰূষা কৰিলে, অসহায়জনক সহায় কৰিলেহে পুণ্যৰ ভাগ পায়, ভগৱানৰ ওচৰত ধূপ বন্তি জ্বলাই হাজাৰ প্ৰাৰ্থনা কৰিও কোনো লাভ নাই যদি মানৱতাই নাই। কি হ'ল কওক? চাহ পানী এটোপা দিব পাৰিবা নে কি? চাহ পানী এটোপা খাবলৈ মন গৈছে, মোৰটো কামোৰা নিচিনা পাইছোঁ। অহ, লাল চাহত আদা দি দিবানি? নোৱাৰিলোঁ এজনীবাদ, আন কোনোবাই দিবহি নি আপোনাৰ মুখৰ আগত আদা দিয়া লাল চাহ? ৰ'ব, বনাই আনিছোঁ। আৰু এনেকৈ বিছনাৰ পৰা উঠি আহি অ'ত ত'ত ঘূৰি নুফুৰিব, পিছত ক'ৰবাত পিছলি পৰিব, মোৰ গাতে জগৰ লাগিব, ঘৰত কি কৰি থাকোঁ বুলিহে প্ৰশ্ন কৰিব, দিনৰ দিনটো যে কাম কৰি থাকোঁ সেইবোৰ পুতেকে গম নাপায় নহয়। মানুহজনীও বিছনাত, মোৰো এয়া, হয় ছোৱালীজনীকো উলিয়াই দিলোঁ, এতিয়া বোৱাৰীৰ টান মাত টান কথা শুনি হ'লেও ঘৰখনত কিবা এটা খুজি খাবই লাগিব। দীপম, মই কিন্তু তোমাক বেয়া পাইছোঁ, মই ফোন কৰি যেতিয়া তোমাক সোধোঁ ঘৰত সকলোৱে ঠিকেই আছেনে, কিবা গণ্ডগোল হৈছে নেকি, তেতিয়া তুমি সকলো ঠিকেই আছা বুলি কোৱা, কিন্তু এতিয়া মই তোমালোকৰ ঘৰলৈ অহা আজি চাৰিদিন হ'ল, চাৰিদিনে মই লক্ষ্য কৰিছোঁ নহয় মোৰ বায়ে তোমালোকক অনবৰতে কেতেৰা কেতেৰকৈ কৰি থাকে, মোৰ বায়ে তোমালোকক মৰমত মাত এষাৰো নিদিয়ে, তাই যিবোৰ কাম কৰে সেইবোৰ ভিন্দেও ভয়তেহে কৰে, তোমালোকলৈ তাইৰ অলপো মৰম চেনেহ নাই। তুমি এইবোৰ কি কথা কৈছা? নাপায় নিশা, এনেকুৱাবোৰ কথা নক'বা, তোমাৰ বায়ে শুনিলে কি বুলি ভাবিব পাৰোঁ, তোমাৰ বা আৰু মোৰ নৌব হয়, তেখেতৰ বিষয়ে এনেকৈ বেয়াকৈ ক'ব নাপায়। তুমি ইমান মহান হ'ব পাৰা, মই মহান হ'ব নোৱাৰোঁ, কাৰণ মই উষাবাৰীয়ে ভনীয়েক, সেইবাবে কৈছোঁ তোমালোকৰ লগত ইমান অন্যায় কৰা মই সহ্য কৰিব নোৱাৰোঁ, কিন্তু তাই তোমালোকৰ লগত অন্যায় কৰিছে, তাই তেনেকুৱা, আৰু মই তোমালোকৰ লগত অন্যায় হ'বলৈ দিব নোৱাৰোঁ, মই এনেকুৱা, বুজিলা? আৰু শুনা,
মই যেতিয়া উশাবাৰেই ভনীয়েক, তাই যিমান জেদি ময়ো সিমানেই জেদি। মই এইবাৰ তোমালোকৰ ঘৰখন ঠিক কৰি থৈ যাম। কিন্তু নিশা, তুমি মোৰ লগত এনেকৈ ফুৰা চকা কৰাটো তোমাৰ বায়ে ভাল নাপায়। আমি এতিয়া ঘৰলৈকে যাওঁ বোলা, আৰু এইবোৰ কথা মই তোমাক কৈছোঁ বুলি ভাবিব। প্লিজ তুমি একো গণ্ডগোল নকৰিবা। আৰে মই সকলোবোৰ দেখি শুনি আছোতো, তাৰপিছত আৰু তুমি ক'বলগীয়া কি কথা থাকিল? হ'ব বলা ঘৰত বলা, তুমি তোমাৰ নবৌলৈ যদি ইমান ভয় কৰা, আমি ইয়াত থাকিনো কি কৰিম? বলা কি হ'ল বা, তই যে মোলৈ ইমান খঙত চাইছ? তই ক'ত গৈছিলি? তহঁতৰ গাঁওখন ফুৰিবলৈ মানে তহঁতৰ গাঁওখন চাবলৈ গৈছিলোঁ। কাৰ লগত গৈছিলি? দীপমৰ লগত। কিয় গৈছিলি? আৰে তোৰ ইমানবোৰ প্ৰশ্নৰ উত্তৰ কেনেকৈ দিম মই? কৈছোৱে চোন, গাঁওখন ফুৰিবলৈ গৈছিলোঁ, গাঁওখন চাবলৈ গৈছিলোঁ, দীপমৰ লগত গৈছিলোঁ। তাৰ পিছতো আকৌ সুধিছ কিয় গৈছিলোঁ? মই সুধিছোঁ দীপমৰ লগত তই কিয় গৈছিলি? কি হ'বতো, দীপমটো এইখন ঘৰৰে ল'ৰা, ভিনদেউৰ ভায়েক, তোৰ দেউৰ, আৰু তাৰ লগত মই গাঁও ফুৰিবলৈ গ'লে কি হ'ব? ভিনহিয়েৰৰ ভায়েক হ'ব পাৰে, মোৰ দেউৰ হ'ব পাৰে, কিন্তু মই এইখন ঘৰৰ এটা মানুহকো ভাল নাপাওঁ, আৰু দীপমক যে একেবাৰে দেখিব নোৱাৰোঁ মই, কাৰণ দীপমৰ পঢ়াৰ পৰা খোৱালৈকে সকলো খৰচ তোৰ ভিনহিয়েৰে বহন কৰিবলগীয়া হৈছে। আৰে নিজৰ ককায়েকজনে নিজৰ ভায়েকৰ খৰচ বহন নকৰিলে আৰু কোনে কৰিব? দেউতাকৰো সেয়াহে অৱস্থা, বুঢ়াই হ'লচোন। হ'ব হ'ব, তই দীপমৰ হৈ ওকালতি কৰিব নালাগে। দীপমৰ প্ৰেমত পৰিছ নেকি তই? চিহ বা, কাৰোবাক বন্ধু বুলি ভাবি অলপ ফুৰিবলৈ গ'লে, নিজৰ বুলি ভাবি অলপ কথা পাতিলে, অলপ সত্যটোৰ পক্ষে মাত দিলে তাৰ প্ৰতি দুৰ্বলতা থকা নুবুজায়। মোৰ দীপমৰ প্ৰতি তেনেকুৱা ভাৱ নাই, প্ৰেমৰ ভাৱ মোৰ দীপমৰ প্ৰতি নাই, কিন্তু তই এইখন ঘৰৰ মানুহৰ লগত যিমান অন্যায় কৰিছ এইবোৰ কিন্তু মই ভাল পোৱা নাই। অ হয়নে, তই একেবাৰে সতী সাৱিত্ৰী কেতিয়াৰ পৰা হ'লি? দীপম পঢ়ি শুনি এদিন ভাল চাকৰি কৰিব, তাৰপিছত দীপমেও তহঁতক সহায় কৰিব পাৰিব। সেইটোৱেইতো কথা, মূল কথাটোলৈ তই এতিয়াহে আহিছ? পঢ়া শুনাৰ সকলো খৰচ ককায়েকেই দিব, সকলোবোৰ ককায়েকৰ নামতে। সি এদিন ডাঙৰ চাকৰিও কৰিব, তাৰপিছত এজনী আনি বেলেগ হৈ বেলেগকৈ খাব, তেতিয়া আমাৰ কি হ'ব? আমাৰ সংসাৰখনৰ বাবে এটকা পইচা সাঁচিব পৰা নাইকিয়া সিহঁতক পোহপাল দি থাকোঁতেই গৈছে। পিছত সি ডাঙৰ চাকৰি পাই ঘৈণীয়েকৰ লগত লাহবিলাসৰ জীৱন উদযাপন কৰিব, মই কি হৈ থাকিম? বা দীপম তেনেকুৱা নহয়, সময়তে সকলো ধৰা পৰে, তই বেছি হলি গলি দীপমৰ লগত নকৰিবি, কৈ থলোঁ কিন্তু মই। আৰু এইখন ঘৰত যদি তোৰ থাকিবলৈ মন আছে মোৰ মতে চলিবি, নচলোঁ। আৰু তাৰ বাবে যদি তই এইখন ঘৰৰ পৰা মোক খেদিও পঠিয়াও, মোৰ ক'বলগীয়া একো নাই। যেতিয়ালৈকে ভিনদেউৱে মোক এইখন ঘৰৰ পৰা যা বুলি নকয়, তেতিয়ালৈকে মই এইখন ঘৰৰ পৰা নাযাওঁ, কাৰণ ভিনদেউ সত্যত আছে, তই অসত্যত আছ। নিশা, নিচিঞৰিবি উশাবা, চিঞৰিলে সঁচা কথাবোৰ মিছা হৈ নাযায় আৰু মিছা কথাবোৰ সঁচা হৈ নাযায়। হাৰে মোৰ তেজ মঙহৰ ভণ্টি হৈও তাই মোক এনেকুৱা কথা কৈছে, তাকো দীপমহঁতৰ বাবে। ৰহ চাই লম ইহঁতক মই সকলোকে। অ ভণ্টি, তই কেতিয়া আহিছিলি? বেছি সময় হোৱা নাছিল দাদা, যাবলৈ ওলাইছো। অ ডাঙৰ দাদা, কেতিয়াবা সময় পালে যাবিচোন আমাৰ ফালে, তহঁতবোৰ নোযোৱাই হলি। তাত মোক মানুহবোৰে সোধে নহয় ঘৰৰ পৰা কিয় ককায়েকহঁত অহা নাই বুলি। তই যাবি, ৰূপমো বহুত দিন যোৱা নাই। যাম যাম ৰ, এই অফিচত কাম বনবোৰ কৰোঁ, আকৌ আহি অফিচৰ পৰা আহি মা আৰু দেউতা অলপ শুশ্ৰূষা কৰিব লাগে যে, সেইবাবে যাবলৈ সময়ে মিলাব নোৱাৰোঁ। তইচোন বুজা ছোৱালী, আকৌ অবুজন নহবি, গাঁৱৰ মানুহক কবি। কওঁ, ক'লেও মানে সদায় কৈ থাকিবলৈও ভাল নহয় যে, ঘৰৰ প্ৰব্লেমবোৰৰ কথা কেনো কিমান কৈ থাকিম। হ'ব দে ময়ো যাওঁ। যাওঁ মানে তই নাথাক নেকি আজি? আৰে কিয় নাথাকিবি, কিয় যাওগৈ তই? দাদা ঘৰত মাইনাজনীক থৈ আহিলোঁ নহয়। অ ভাগিনজনীক থৈহে তই আহিছ নে, যোৱাই অহা নাই নি? নাই, এখেতো সেই তোৰ দৰেহে অফিচৰ পৰা আজৰি নাপায়, মই লাইন গাড়ীতে আহিলোঁ। দাদা মোৰ যাবৰ হ'লেও বেয়া নাপাবি, আজি থাকিবও নোৱাৰোঁ। মা মানে খোজ কাঢ়িব পৰা হোৱাৰ পৰা মই খবৰ ল'বলৈ আহিবই পৰা নাই নহয়। সঁচাকৈ মা যে বাথৰুমত পৰি এই অৱস্থা হৈছিল, এতিয়া অলপ খোজ কাঢ়ি ইফাল সিফাল কৰিব পাৰিছে যিহেতু মোৰ ভাল লাগিলে আৰু। হয় অ, দেউতাও সেয়া, মাও তেনেকুৱা, কেনেকৈ যে দিনবোৰ পাৰ কৰিছিলোঁ অ। ৰূপমক কৈছোঁ পৰীক্ষা দি আমাৰ ঘৰত দুনিশামান থাকি আহিবিগৈ, মাহঁত যেতিয়া সুস্থ হৈছে। অ তাক পঠিয়াম ৰহ, জোঁৱাইকো কবিচোন এদিন ইয়ালৈ আহিবলৈ, জোঁৱাইৰো দায়িত্ব এটা আছে শাহুমাকৰ ওচৰত খবৰ খাতি ল'বলৈ। কম বাৰু দে দাদা, জোঁৱাই আহিবলৈ মন কৰে, দায়িত্ববোৰ পালন কৰিবলৈ মন কৰে, কিন্তু নহবই যিদৰে ব্যৱহাৰ কৰে, কেনেকৈ আহিব এইখন ঘৰলৈ? ময়ো ছোৱালীজনীৰ কথা এনেহে কৈছোঁ, সেইখন ঘৰত মোৰ থাকিবৰ মন নাযায়, মাকৰ ঘৰত মোৰ থাকিবৰ মন নোযোৱা হৈছে মাথো নহবৰ বাবে। দাদা মই যাওঁ দে। ঠিক আছে যা উষা, লাহে লাহে যে মা সুস্থ হ'ল ভাল লাগিছে মনটো, মায়ে দুখোজ এখোজ খোজ কাঢ়িব পৰা হ'ল, এতিয়া আৰু অকল বিচনাতে থাকিব নালাগে। পিছে আজি ভণ্টি আহিছিলে নহয়, ভণ্টিক বাৰু ভালদৰে শুশ্ৰূষা কৰিলেনে, মানে তাই ভাত পানী খালে নে কি? আজি ভনীয়েক আৰু মাকৰ কথাহে,
খালে খালে তোমাৰ ভণ্টিক মইনো আৰু শুশ্ৰূষা নকৰাকৈ পঠিয়ামনে? তুমি যে কেনেকৈ ভাবা নহয়, মই তাইক ক'লোঁ সিমান দিনৰ মূৰত আহিছা থাকা, কিন্তু নাই, তাই থাকিবৰ ইচ্ছাই কৰা নাই। মাইনাজনীকো থৈ আহিলে যে, তাইক ভাত খুৱাই পঠিয়াইছোঁ, খালি নিৰামিষ ভাতহে খাবলগীয়া হ'ল। তাই যে খবৰ নিদিয়াকৈ আহিলে, হ'ব দিয়া, ভাত এসাঁজ যে খাই গ'ল আকৌ। মা সুস্থ হৈছে, ভাল লাগিছে মনটো। ময়ো বহুত কষ্ট কৰিলোঁ মাৰ লগত, বহুত প্ৰতিপাল কৰিলোঁ মাক, এতিয়া ভগৱানে চকু মেলি চালে আৰু। হয় দিয়া, তোমাৰ বাবে মই চাহ বনাওঁগৈ নেকি? যোৱা, মোক নিশাই বায়েকৰ কথা যিবোৰ কৈছিল সেইবোৰচোন মোৰ মিছা মিছা লাগে। উষায়ে মোৰ লগত যেনেকৈ কথা পাতে, মোৰ মা দেউতাৰ কেয়াৰ যিদৰে লয়, আৰু মোৰ ভাইটিকো ধুনীয়াকৈ মাত সাৰ দিয়েচোন। মই থকাৰ অৱস্থাত সেনেকুৱা কৰে নেকি? মই যোৱাৰ পিছত নিশাই কোৱাৰ দৰে বায়েকে এনেকুৱাবোৰ কৰে নেকি? জানো, আৰু নিশাইনো কিয় মিছা কথা ক'ব, নিজৰ বায়েকৰ কথা নিজৰ ভিনীহে ককে। মই নিশাৰ প্লেনটোত চামিল হ'ব লাগিব, তেতিয়াহে সত্যটো উলিয়াব পাৰিম। দীপম, মই কিন্তু তোমাক বেয়া পাইছোঁ, তুমি তোমাৰ মাৰ লগত হোৱা অত্যাচাৰবোৰ কেনেকৈ সহ্য কৰি আছা? তোমাৰ মা সৌ সিদিনালৈকে বিচনাত পৰি আছিল, এতিয়া কথমিতি বিচনাৰ পৰা উঠিছিলহে। মোৰ বাইদেউৱে তাইক মানে তোমাৰ মাক ইমান কামত লগাইছে, সেই বুঢ়ী মানুহগৰাকীৰ প্ৰতি, অসুখীয়া মানুহগৰাকীৰ প্ৰতিও তাইৰ অন্তৰখন এবাৰো নুকুমলিলেনে? কিয় মোৰ বা ইমান খঙাল আৰু অহংকাৰী? তেনেকৈ নক'বা, তুমি তোমাৰ নিজৰ বা বিষয়ে কিয় তেনেকৈ কৈছা বাৰু? তেনেকৈ নক'বা নিশা। চোৱা দীপম, তুমি যদি এই কথাবোৰ তোমাৰ দাদাক কৈ নিদিয়া, তুমি বহুত মূৰ্খামি কৰিছা। তোমাৰ দায়িত্ব আছে নিজৰ মাৰ প্ৰতি, তথাপিতো মই দাদাক কথাবোৰ কৈ দিলে দাদা আৰু নবৌৰ সংসাৰখন ভাগিব, আৰু সেইটো মই কেতিয়াও নিবিচাৰোঁ। মানিছো কিন্তু তোমাক দেই, নবৌৰ প্ৰতি ইমান মৰম, নবৌক তোমাৰ দাদাই এৰি দিয়ে বুলি তুমি ভয় কৰিছা, কিন্তু তোমাৰ মায়ে কিমান কষ্ট পাই আছে, সেইবোৰ কিয় তুমি অন্ধৰ দৰে আছা বাৰু? দেখিও নেদেখাৰ ভাও কিয় ধৰিছা? মায়ে মোক মাৰ শপত দি থৈছে, কৈছে এই বিষয়ে দাদাক ক'ব নালাগে। আৰে, ইহঁতবোৰ ইমান ভালনে? নাই নাই, মোক হয়তো ই দেখি আছে, সেইবাবে ভালকৈ কৈছে মোৰ বিষয়ে। ইহঁতৰ চালাকি মই বুজি পাওঁ নহয়, মই যে সিহঁতৰ পিছত আছোঁ সি কেৰাহীকৈ হ'লেও দেখিলে চাগে মোক, সেইবাবে সি ইমান ভালকৈ কৈছে। মই ইমান অত্যাচাৰ কৰাৰ পিছত বুঢ়ীয়ে আকৌ পিতেকক শপত দিব নক'বৰ বাবে? তাইতো নকয় বাৰু, সেইটো মই জানো, কাৰণ বুঢ়ীক মই পুতেকৰ শপত দি থৈছোঁ এইবোৰ কথা পুতেকক নক'বৰ বাবে। আৰু এইজনী মোৰ ভণ্টি হয়, তাই মোৰ শত্ৰু হৈছে, মোৰ ঘৰ সংসাৰ ধ্বংস কৰিবলৈ আহিছে, সেইকো চাই ল'ম মই। আজিলৈ মালৈ ফোন কৰি দিম আৰু এইক লৈ যাবলৈ কম ইয়াৰ পৰা। অ' শাহু মা, এটা কথা নহয়, আপুনি যে মই কোৱা মতে সকলোবোৰ কাম বন কৰি আছে ঘৰৰ, আপোনাৰ পুতেকে গম পালে আকৌ কথাটো ভীষণ বেয়া হ'ব। আপোনাৰ পুতেকে মানে মোক বহুত মৰম আৰু বিশ্বাস কৰে যে। আপোনাক কাৰ শপত দি থৈছোঁ মনত আছে নহয়? আছে, তুমি চিন্তা নকৰিবা বোৱাৰী, মই মোৰ ল'ৰা দুটাৰ শপত ভাঙি কেতিয়াও মই ডাঙৰ বোপাক এইবোৰ কথা নকওঁ, আৰু ঘৰখনৰ কামহে কৰিছোঁ, ক'ৰবাত কৰাগৈ নাই নহয়, একো নহয় দিয়া। বঢ়িয়া, আৰু কি জানে শাহুমা, কাম বন কৰি থাকিলে নিজৰ স্বাস্থ্যই ভালে থাকে। আপুনি এনেকৈ কাম বন কৰি থাকিলে বিচনাত আৰু পৰি থাকিব নালাগে, আপোনাৰ স্বাস্থ্য ভাল হৈ থাকিব। বা তই কিয় এনেকুৱা, তই আমাৰ মাৰ লগত, তোৰ নিজৰ মাৰ লগত এনেকুৱা কৰিব পাৰিবিনে? এই মানুহগৰাকী বেমাৰৰ পৰা উঠিছে, তাৰ পিছতো তই তই চুপ থাক নিশা, তই যোৱাৰ ব্যৱস্থা কৰি থৈছোঁ, আজি তোক নিবলৈ দেউতা আহিব। মই জানিছিলোৱেই তই মোক ঘৰৰ পৰা খেদি পঠিয়াব বিচাৰিছ, কিন্তু মোৰ এটা কথা মনত আছেনে তোৰ? এইখন ঘৰৰ সকলোবোৰ ঠিক কৰি, তোৰ মনোভাৱবোৰ ঠিক কৰিহে, তোৰ লেতেৰা চৰিত্ৰটো আঁতৰাই তোক শুদ্ধ কৰি তুলিহে মই এইখন ঘৰৰ পৰা যাম। আৰু তই দেউতাক মাতিলি যিহেতু, মই এইখন ঘৰৰ পৰা আজিয়ে যাম, কাৰণ দেউতাই এইবোৰ কথা জানিলে মনত বহুত কষ্ট পাব, এনেই দেউতাৰ প্ৰেচাৰ আৰু বাঢ়ি যাব। পিছে আজি মোৰ মানে তোক দিয়া কথাটো মই আজি ৰাখিব পাৰিম। মানে মানে এইটোৱে যে আজি তোৰ মনোভাৱ সলনি হ'ব, আজি তই এজনী ভাল মানুহ হিচাপে নিজে নিজকে সংশোধন কৰিবলৈ এটা সুবিধা পাবি, আজি তোৰ সকলোবোৰ কাণ্ড ভিনদৰে জানিব। নিশা, নিজৰ ভণ্টি হৈ তই মোৰ শত্ৰু হ'বলৈ আহিছা যে, তুমি মোৰ মাৰ লগত এইবোৰ কি কৰিছা? ডাঙৰ বাবা, ৰূপম তুমি ইয়াত, তুমিতো অফিচলৈ গৈছিলা আৰু তৎক্ষণাতে উভতি কিয় আহিলা? অফিচ কি হয় ৰূপম, মানে তুমি ভুল নুবুজিবা, শুনাচোন কথাটো। তোমাক ভুল বুজিবলৈ আৰু আছে কি, সকলোবোৰ বুজিলোঁ তোমাক। চিহ, লাজ লাগিছে আজি, তোমাকে মই বিয়া পাতি আনিলোঁ, তোমাকে মই ভাল পালোঁ। ৰূপম শুনাচোন, বাবা অ ডাঙৰ বোৱাৰী ক্ষমা কৰি দে, আজি এসপ্তাহে তাই একেবাৰে কানি কাটি ক'ব নোৱাৰা হৈছে,
তাই একো এটা ভালদৰে খোৱাও নাইকিয়া অ সেনেকৈ থাকিলে তাই বেমাৰী হৈ পৰিব তাইক তই ঘৰলৈ খেদি পঠিয়াইছ এইবোৰ বোল কিয় কৰিছ বাৰু মা মই তোৰ ডাঙৰ বোৱাৰীক কেতিয়াও ক্ষমা কৰি দিব নোৱাৰো মোৰ মা দেউতাৰ লগত তাই ইমান অন্যায় কৰিবলৈ অধিকাৰ ক'ত পালে মই কেতিয়াও তাইক ক্ষমা কৰিব নোৱাৰো বাবা অ মই কি কওঁ জাননে ডাঙৰ বোৱাৰীক আমিয়ে যিহেতু ক্ষমা কৰি দিছোঁ তইনো কিয় ক্ষমা কৰি দিব নোৱাৰিবি ক্ষমা কৰি দেৱ ভুল কৰি ক্ষমা বিচৰা গৰাকী মহান হয় তাই ক্ষমা বিচাৰিছে আমাৰ ওচৰত কালি হাতে ভৰিয়ে ধৰি ক্ষমা বিচাৰিছে আমি তাইক ক্ষমা কৰি দিলোঁ এতিয়া তোৰ পাল তই কিয় নোৱাৰিবি ক্ষমা কৰি দিব আমি তোৰ মা দেউতাৰেই যেতিয়া তাইক ক্ষমা কৰি দিলোঁ কিন্তু দেউতা কি বিশ্বাস কালিলৈ যদি তাই একেটা ভুলকে কয় নকৰে ভিন্দ মই বাক ভালদৰে বুজি পাওঁ এতিয়া তাই যেনেকুৱা ধৰণে কণা কটা কৰিছে আপোনাক হেৰুওৱাৰ দুখত যেনেকুৱাখিনি তাই অনুতপ্ত হৈছে আগৰ কৰাখিনিৰ ওপৰত মোৰ তাইক বুজিবলৈ আৰু বাকী নাই তাইৰ ভুলখিনিক লৈ এতিয়া অনুতপ্ত এতিয়া তাই শুদ্ধৰণী হ'ব তাইৰ অভিনয়ো মই বুজি পাওঁ আৰু তাইৰ অন্তৰখনো মই বুজি পাওঁ ভিন্দ সিদিনা দেউতাই মোক নিবলৈ আহি সকলোবোৰ কথা গম পাই মোক ৰৈ যাবলৈ ক'লে কাৰণ দেউতায়েও জানে এদিন তাই নিজৰ ভুলৰ অনুশোচনা হ'ব আৰু হয় বাৰ এতিয়া ভুলৰ অনুশোচনা হ'ল আজি এসপ্তাহে তাই ভুলবোৰ অনুশোচনা কৰিলে তাই এতিয়া সম্পূৰ্ণভাৱে সেইবোৰ পাহৰি গ'ল তাই হাজাৰ খঙাল হ'লেও তাই ক'ৰবাৰ নহয় ক'ৰবাৰ একোণত সৰল হৃদয় এখন আছে তাই কিহৰ খঙত ইমানকৈ মা দেউতা আৰু দীপমৰ লগত ইমান অন্যায় কৰিলে বা ইমান বেয়া বেয়া কথা শুনালে সেইবোৰ মই নাজানো হয়তো তাই খঙৰ ভমকত মুখে কি কয় সেইটো নিজেই নাজানে কিন্তু তাইৰ সৰল অন্তৰখন এতিয়া ফুটি উঠিছে এতিয়া বুজিছোঁ মই তাইৰ সৰল অন্তৰখনৰ কথা অঁ দাদা আমি সকলোৱে বিচাৰোঁ তই নৱ ক্ষমা কৰি দে আমিয়ে ক্ষমা কৰি দিলোঁ তই কিয় ক্ষমা কৰি নিদিবি যদি তই আমাৰে ল'ৰা তেতিয়া বোৱাৰীক ক্ষমা কৰি দে যা বাবা বোৱাৰীক ক্ষমা কৰি দে ঠিক আছে তুমি যে মোক ক্ষমা কৰি দিলা পৃথিৱীৰ সকলোবোৰ সুখ পাই গ'লোঁ এতিয়া আৰু মোক আন সুখ নালাগে মই সকলোকে মৰমেৰে ৰাখিম মোৰ খংটো আৰু কমাব লাগিব কেতিয়াও মোৰ খঙেৰে মোৰ শহু শাহু মোৰ দেউৰ কাৰো অন্তৰত যাতে আঘাত নিদিয়ে আৰু যদি সেনেকুৱা আকৌ দ্বিতীয়বাৰ হয় মই পাহৰি যাম যে মোৰ তোমাৰ লগত বিয়া হৈছিল ৰূপম তেনেকৈ আৰু নক'বা মই কেতিয়াও এনে ভুল আকৌ নকওঁ মোক মোৰ ভণ্টিয়ে বুজালতো মই বুজি নাপালোঁ তাই মোতকৈ সৰু কিন্তু তাই মোক বুজাইছে নিশায়ে ইমানবোৰ প্লেন বনালে তোমাৰ লগত গোট খাই মোৰ সত্যবোৰ তোমাৰ সন্মুখলৈ আনিবলৈ প্লেন বনালে কাৰণ তাই বায়েকজনী শুদ্ধ পথলৈ আহিবৰ বাবে তাই এজনী সৰল অন্তৰৰ তাই বৰ মহানো তাই সকলোৰে কথা চিন্তা কৰিলে তাই তাই বায়েকে কৰা ভুল বুলি লুকুৱাই নাৰাখিলে তোমাৰ ওচৰতো অহ আৰু এটা কথা নিশাৰ কথা ওলাওঁতেহে মোৰ ক'বলৈ মন গ'ল নিশাক এইখন ঘৰৰ সৰু বোৱাৰী কৰাৰ কথা ভাবিছে মোৰ মা আৰু দেউতাৰাই কি বহুত ভাল কথা চোন আমি দুইজনী বাই ভনী একেখন ঘৰতে থাকিম দীপম আৰু নিশাৰ বিয়া হ'ব অঁ সিহঁতে পঢ়ি লওক পঢ়ি দীপমে কিবা চাকৰি এটা কৰি লওক তাৰপিছত সিহঁতৰ বিয়া পাতি দিব লাগিব আৰু এই কথাটো তোমাৰ মা দেউতা মানে মোৰ শহু শাহুকো কোৱা হ'ল কাৰো আপত্তি নাই দীপম আৰু নিশাই কি কয় নিশাইটো বন্ধু বুলিয়ে ভাবে দীপমক ভাবেহে মানে ভাবিছিলহে এতিয়া সকলো ঠিক হ'ল মই দীপম আৰু নিশাকো সুধিলোঁ নিশাৰো কোনো আপত্তি নাই দীপমৰো কোনো আপত্তি নাই মই বহুত সুখী নিশাই এইখন ঘৰৰ উপযুক্ত বোৱাৰী হ'ব অঁ মোৰ মা দেউতাই তাকেই কৈছে যিজনী ছোৱালীয়ে সত্যটো উলিয়াবৰ বাবে নিজৰ বায়েকৰ কথাও চিন্তা নকৰিলে নিজৰ বায়েকে মনত আঘাত পাব বা নিজৰ বায়েকক আনে বেয়া পাব সেইটো কথাও চিন্তা নকৰিলে সেই ছোৱালীজনী কিমান ভাল হ'ব লাগিব কিমান সত্যবাদী তাই তাই সঁচা কথাৰ লগত নিজৰ সম্পৰ্কও মানে মিছলীয়া যদি হয় সহ্য নকৰিব তাই হয় আমাৰ ঘৰখন সম্পূৰ্ণ হ'ব উষা নিশা ৰূপম দীপম আৰু মা দেউতা তাৰপিছত নতুন নতুন আলহী হয়